ইয়াৰ আগৰ ভিডিঅ' কেইটাত তোমালোকে এটা কথাই বহুত বেছিকৈ সুধি আছিলা কমেণ্টৰ জৰিয়তে, যে এইচএছ স্কুটি কেতিয়াকৈ দিব, এইচএছ স্কুটি মেৰিট লিষ্ট প্ৰকাশ পালে নেকি, বা স্কুটিসমূহ বিতৰণ কেনেদৰে কৰিব। ছ' আজি এই ভিডিঅ'টোত এই সকলোখিনি বিষয়ৰ ওপৰত ভালদৰে আলোচনা কৰিম। তোমালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাবা আৰু শেষলৈকে চাবা বুলি আশা কৰিছোঁ। আৰু এইখিনিতে এটা অনুৰোধ কৰিম, তোমালোকে যিসকল নতুনকৈ আহিছা চেনেলটোলৈ, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবা, যাতে নতুন এনেকুৱা ধৰণৰ স্কুটিৰ ওপৰত ভিডিঅ' দিলে তোমালোকে আগতীয়াকৈ চাবলৈ পোৱা। এতিয়া কথা হ'ল, তোমালোকে বহুতে সুধি আছা যে স্কুটি কেতিয়াৰ পৰা দিব বা মেৰিট লিষ্ট প্ৰকাশ পালে নেকি। তো কৈ আছোঁ, তোমালোকে মন কৰিবা, আমি যদি ইয়াৰ আগৰ স্কুটি দিয়াসমূহ প্ৰক্ৰিয়াবোৰ চাওঁ, প্ৰায় কিমান সময়ত দিয়ে, পূজা সময়ত দিয়ে, পূজা হ'লে কিমান হয়গৈ, অক্টোবৰ মাহ হয়গৈ। তো তেনে ক্ষেত্ৰত তোমালোকে এতিয়া বহুতে কমেণ্ট কৰি সুধি আছা যে স্কুটি মেৰিট লিষ্ট প্ৰকাশ পালে বুলি এনেদৰে চাবলৈ পাইছোঁ ভিডিঅ' বা প্ৰকাশ পালে নেকি। তো তেনে ক্ষেত্ৰত ক'ব বিচাৰিছোঁ যে তোমালোকৰ এতিয়ালৈকে কোনো ধৰণৰ মেৰিট লিষ্ট প্ৰকাশ পোৱা নাই, আৰু স্কুটি যিহেতু কেতিয়াকৈ দিব সেইটো এটা মই তোমালোকক মই যে স্কুটি কিমান পাৰ্চেণ্টেজ পালে দিব, ল'ৰাসকলৰ বাবে কিমান, ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কিমান পাৰ্চেণ্টেজ লাগিব, সেই তেনেদৰে ভিডিঅ' বনোৱাৰ আগত মই কৈছিলোঁ যেন অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চয় এটা আপডেট দিব। তো তেনে ক্ষেত্ৰত তোমালোকে সেই আপডেটখিনি পালা, কাৰণ কেলৈ বহুতে কৈ আছিলে যে 60% পালে সকলো ছাত্ৰ ছাত্ৰীকে স্কুটি দিব বুলি। সময়ত যেতিয়া আহি পৰিল তেতিয়া তোমালোকে গম পালা যেন ল'ৰাৰ কাৰণে কিমান আৰু ছাত্ৰীভাৱে কিমান, ছাত্ৰভাৱে কিমান আৰু ছাত্ৰীভাৱে কিমান। ঠিক তেনেদৰে তোমালোকৰ যেতিয়া মেৰিট লিষ্ট প্ৰকাশ পাব সেইখিনি তোমালোকে আপডেট পাবা। আপডেট পালে মই নিশ্চয় ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। আৰু স্কুটি কেতিয়া দিব, স্কুটি কেতিয়া দিব তোমালোকৰ, সেইটো তেনেদৰে নতুনকৈ আপডেট ওলাব যে পূজা সমপাৰে যদি দিয়া হয় তেতিয়া পূজা সমপাৰে স্কুটি দিয়া হ'ব বুলি তেনেদৰে কোৱা হ'ব। আৰু স্কুটিসমূহ দিব কেনেকৈ, স্কুটিসমূহ দিয়াৰ ক্ষেত্ৰত তোমালোকে ইয়াৰ আগৰ বছৰসমূহত যদি চোৱা তেনেহ'লে গমেই পাইছা যে কোনোবা এখন ডিষ্ট্ৰিক্টত তেনেদৰে অপেনিং কৰি দিয়া হয়, শুভাৰম্ভ কৰি দিয়া হয়, তাৰপিছত ক্ৰমান্বয়ে জিলাভিত্তিত সেই স্কুটিসমূহ বিতৰণ কৰি দিয়া হয়। তো তেনে ক্ষেত্ৰত স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে তোমালোকৰ স্কুটি কেতিয়াকৈ দিব সেই ক্ষেত্ৰত কোনো ধৰণৰ আপডেট নাই, আৰু সঠিক কোনো ডেট সিদ্ধান্ত গ্ৰহণ কৰা নাই যে তোমালোকৰ স্কুটি এতিয়াৰ পৰাই দিব বা আমুক দিনৰ কাৰণে দিব। তো নতুনকৈ আপডেট আহিলে তোমালোকক ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ।